নমস্কার, মোৰ নাম সঞ্জীৱ কুমাৰ ৰায়, জুনিয়ৰ এছিষ্টেণ্ট অসম চৰকাৰ বেচা কিনা নিগমৰ। আৰু মই বহুত বহুত ধন্যবাদ দিছোঁ আমাৰ ধ্ৰুৱজ্যোতি গ্ৰীণ ইউটিউব চেনেললৈ। এই মুহূৰ্তত চলি আছে নেশ্যনেল হেণ্ডলুম এক্সপ' অসম চৰকাৰৰ বেচা কিনা নিগমৰ আণ্ডাৰত চলি আছে। স্পনচৰ কৰা হৈছে ডেভেলপমেণ্ট কমিশ্যনাৰ নিউ দিল্লীৰ পৰা কৰিছে মিনিষ্ট্ৰী অফ টেক্সটাইলে। ইয়াতে আমাৰ বহুত ধৰণৰ ষ্টল আহিছে, কাশ্মীৰ, ৱেষ্ট বেংগল, নাগালেণ্ড, মিজোৰাম, মণিপুৰ, অৰুণাচল প্ৰদেশ, বিহাৰ, ইউপিৰ পৰা আহিছে। আৰু আমাৰ অসমৰ যিখিনি শিপিনীসকলৰ তেখেতসকলৰ ষ্টল আহিছে। আমাৰ ইয়াতে ষ্টল যিখিনি আহিছে বাহিৰা ষ্টেটৰ পৰা হওক, অসম চৰকাৰৰ হওক, তেখেতসকলৰ যিখিনি কাপোৰ, তেখেতে যিখিনি হেণ্ডমেড হেণ্ড ওভেন যিখিনি তেখেতৰ ক্লথ, সেইটো তেখেতসকলে ষ্টেট লেভেল, নেশ্যনেল লেভেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ মাৰ্কেট দিয়া। এ জি এম চিৰ মেইন অবজেক্টিভ হৈছে তেখেতসকলক মাৰ্কেট দিয়া, তেখেতসকলৰ ছ'চিঅ' ইকনমিকটো ডেভেলপ কৰা। কিন্তু সেইটোৰ আমাৰ কাম চলি আছে অসম চৰকাৰৰ, বহুতখিনি তেখেতৰ স্কিমছ আছে, স্কিমৰ আণ্ডাৰত তেখেতসকলক আমি দি আছোঁ, কৰি আছে। স্বনিৰ্ভৰ নাৰীৰ আণ্ডাৰত অসম চৰকাৰে কামখিনি কৰি আছে। এ জি এম চিৰ এই নেশ্যনেল হেণ্ডলুম এক্সপ'ৰ যিখিনি আপোনাৰ পতা হৈছে 11 তাৰিখৰ পৰা 24লৈ হ'ব, তাতে আমাৰ কোনো ধৰণৰ আমাৰ কালচাৰেল প্ৰগ্ৰাম হয়, তেখেতসকলৰ ছেমিনাৰ কৰা হৈছে। আমাৰ ৰিচেণ্টলি ছেমিনাৰ হৈ গ'ল, ছেমিনাৰ কাম ৱৰ্কশ্বপ এণ্ড বায়াৰ চেলাৰ মিট, কিতাপ বিক্ৰেতাৰ যোনটো আপোনাৰ পতা হৈছে, তেখেতসকলৰ বাহিৰৰ পৰা যিখিনি মানুহ আহিছে গেট টুগেডাৰ কৰিছে। আমি ৰিচোৰ্চ পাৰ্চন আনিছোঁ, আই আই টি গুৱাহাটী, গুৱাহাটী ইউনিভাৰ্চিটি, আৰ জি ভি এনৰ এক্সিকিউটিভ ডাইৰেক্টৰ ছাৰ আহিছে, আমাৰ জইণ্ট ছেক্ৰেটেৰী হেণ্ডলুম টেক্সটাইল ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট পাইছে, আমাৰ ৰাণা পাটগিৰি ছাৰ আহিছে, আগৰ এডিচনেল ডাইৰেক্টৰ হেণ্ডলুম, তেখেতসকলে আই আই টি গুৱাহাটী বা ছাৰ তেখেতক টেকনিক্সখিনি আপোনাৰ শিকালে, তো নিউ ডিজাইন আপোনাৰ টেকনিক্সটো কি, ৰাণা পাটগিৰি ছাৰ তেখেতক এক্সপৰ্ট ইম্পৰ্টটো শিকাইছে, সৰ্বেশ্বৰ দাস আপোনাৰ হৈছে আছিষ্টেণ্ট ডাইৰেক্টৰ ডব্লিউ আই চি, তেখেতে আহি পেলাই কি কি স্কিম আছে ভাৰত চৰকাৰৰ যিখিনি শিপিনীসকলে হেল্প হ'ব তেখেতসকলৰ, সেইখিনি গোটেইখিনি তেখেতক আইডিয়াটো দিলে, বহুতখিনি তেখেতসকলে জ্ঞান পালে, নলেজ বাঢ়িলে, তেখেতসকলৰ মাৰ্কেটিং কৰা পদ্ধতিটো তেখেতে শিকিলে, অনলাইন প্লেটফৰ্মখিনি আপোনাৰ বহুতখিনি ডিছকাশ্যন কৰিলে, তেখেতসকলে সেইখিনি বহুতখিনি সহায় হৈছে। নমস্কাৰ, মোৰ নাম বিদ্যুৎ ৰণা পাটগিৰি, মই নৰ্থ ইষ্ট পিপুলছ ডেভেলপমেণ্ট ফেডাৰেশ্যন কোকৰাঝাৰ আৰু আমাৰ কৰ্পৰেট অফিচ শিল্পগ্ৰাম এন এজ এইচ চি চি পাঞ্জাবাৰী, মই তেখেতৰ অনুষ্ঠানটোৰ ডাইৰেক্টৰ হয়। আৰু আমি আমাৰ অসমৰ আৰু নৰ্থ ইষ্টৰ যিখিনি হেণ্ডলুম আৰু হেণ্ডিক্ৰাফ্ট ছেক্টৰত উইভাৰ্ছ আৰু আৰ্টিজানখিনি কাম কৰি আছে, তেখেতসকলৰ আমি লাইভলিহুডটো কেনেকৈ আপোনাৰ ধৰক কিছুমানে 2000, 3000, 5000 কৰি আছে, আমি তেখেতসকলৰ লাইভলিহুড যোনটো ইনকাম চ'ৰ্চ আছে, ইনকাম চ'ৰ্চটো আমি বঢ়াবৰ কাৰণে চেষ্টা কৰি আছোঁ। ফৰ এক্সাম্পল, কাৰোবাৰ যদি 5000 আছে আমি 10000 কৰিব চেষ্টা কৰি আছোঁ, কাৰোবাৰ 10000 আছে আমি 15000 কৰিব বিচাৰিছোঁ। মেইন পাৰ্টটো হ'ল আমি তেখেতসকলৰ লাইভলিহুডটো, তেখেতসকলৰ লাইফষ্টাইলটো কেনেকৈ আমি ইম্প্ৰুভ কৰি তেখেতসকলৰ দৈনিক জীৱনটো মানে এটা ধুনীয়া গতানুগতিক, এটা টেনশ্যন নোহোৱাকৈ মানে আপোনাৰ চলি থাকিব পাৰে, তাৰ কাৰণে প্ৰচেষ্টা কৰি আছোঁ। আৰু সেই প্ৰচেষ্টাৰ মাজতে আমি যোৱা বছৰৰ পৰা এটা নতুন ষ্টেপ কৰিছোঁ, আমি এৰী শিল্পৰ ওপৰত কাম কৰি আছোঁ। সোণাপুৰত ডিগাৰুৰ আণ্ডাৰত আমি কিছুমান উইভাৰ্ছ, বড়ো উইভাৰ্ছ, ট্ৰাইভেল উইভাৰ্ছ, তেনেকুৱা ধৰণৰ উইভাৰ্ছৰ সহযোগত তেখেতসকলক আমি কি কৰি আছোঁ, এন এইচ ডি চিৰ পৰা আমি ইয়ান পাছবুকৰ থ্ৰুৱেদি আমি সূতাবোৰ আমি ছাবচিডি ৰেটত লৈ সূতাবোৰ আমি সেই কৰি তেখেতসকলক আমাৰ কেপিটেল আমি ইনভেষ্ট কৰি তেখেতসকলক আমি বোৱাৰ কাৰণে উৎসাহ যোগাইছোঁ। আৰু তেনেকৈ আমি নৰ্থ ইষ্ট পিপুল ডেভেলপমেণ্ট ফেডাৰেশ্যনে যোৱা বছৰ মোটামুটি 1,50,000 টকা এতিয়ালৈকে প্ৰডাকশ্যন কৰাব পাৰিছোঁ। আৰু সেই প্ৰডাকশ্যনৰ যিখিনি ধৰক প্ৰফিট হয় বা তেখেতসকলৰ যিখিনি মাননি পাব লাগে, আমি সেইটো সঠিকভাৱে তেখেতসকলক দিয়াৰ ব্যৱস্থা কৰোঁ। আৰু এইটো আমি লাষ্ট এবছৰ দুবছৰ ধৰি আমি কণ্টিনিউছলি কৰি আছোঁ। তাৰ ফলত কি হৈছে, তেখেতসকলৰ কিছুমান নতুন উইভাৰ্ছ জড়িত হৈ আছে, আগত ধৰক 2-3জন উইভাৰ্ছ আছিলে, এতিয়া আমি কণ্টিনিউছলি তেখেতসকলক আমি সূতা দিয়াৰ ব্যৱস্থা কৰি আছোঁ। সূতা দিয়াৰ ব্যৱস্থা হোৱাৰ লগে লগে তেখেতসকলে প্ৰডাকশ্যনটো আপোনাৰ ধৰক মাহত তেখেতসকলে মোটামুটি 40-50টা আমাৰ এৰী ষ্টল, পিয়'ৰ এৰী ষ্টল, পিয়'ৰ এৰী ষ্টল আমাক দিবৰ কাৰণে সুবিধা পাইছে। আৰু সেইটো আমি মাৰ্কেটত ধৰক এ জি এম চি আছাম মাৰ্কেট প্লেটফৰ্মত আমি ইয়াতে দিয়াৰ ব্যৱস্থা কৰিছোঁ।
AGMC Guwahati Ohom Aru Development Commissioner for Handloom Ministry of Textile Government of India Jua Kisu Bosor Dori Ohom Tota Ohomor Bivino Prangonot National Handloom Expo State Handloom Expo Logote Amna Thematic Exhibition Crab Bazar Gandhi Silver Bazar Tenukor Bivino Mela Amar Bharat Sarkar Hojogot Ohomor Bivino Tide Ayozon Koriase Aru E Melar Zoriote Ohomor Bivino Hippini Artisan Tabisot Entrepreneur Hokola Tekhokolor jikini dhorok niza product ase tar logote tekhokolor uibhaso product kheni ei melar joriote biki subidha paise aro eneko dhoronor mela amar bharatborkhota ahomor bibhinno thai khoy thake aro ei mela borot amar ahomor jikini dhorok notun sam olai aise notun entrepreneur olai aise tekhokole ei mela borot ahi amar ahomor hipini hokole prostut kora bibhinno dhoronor has prosak tarpisor handicraft item bostu আমার ইয়ার যেখানে মেলাবর হয় থাকে সেই মেলার পর আহি মাথা তেখেত সকলে এটা স্টাডি করিব লাগে তেখেত সকলে সাব লাগে অসমৰ কোনটো জায়গা পৰা কি কেনেকৈ ধৰণৰ বস্তু ওলাইছে কেনেকৈ ধৰণৰ বস্তু প্ৰডাকচন কৰিছে আমাৰ হিপিনি সকলে কেনেকৈ ধৰণৰ হেন্ডিক্রাফ্টৰ বস্তু ডিজাইন কৰিছে এনেকৈ ধৰণৰ সুবিধাটো আমাৰ ভাৰত চৰকাৰে যেতিয়া দি আছে এই সুবিধাটো আমাৰ বিভিন্ন অনুষ্ঠান বিভিন্ন শিক্ষা অনুষ্ঠানৰ লৰা ছোৱালী বিভিন্ন শিক্ষা অনুষ্ঠানৰ ষ্টুডেণ্টবোৰে আহি যাতে এই সুবিধাটো লয় লগতে আমাৰ অসমৰ যিখিনি ধৰক গ্ৰাহক বা যিখিনি পাব্লিক আছে তেখেতসকলে আমাৰ হিপিনি সকল আমাৰ আৰ্টিজানখিনিক এনকাৰেজ কৰাটো মানে আমি অনুৰোধ জনাইছোঁ নমস্কাৰ মই বুলুৰা বেগম হয় মই বৰাগাঁৱত মোৰ ঘৰ মই এই থলুৱা বিজনেছটো মই আজি বহুত বছৰৰ পৰা প্ৰায় 10 বছৰ 12 বছৰ হ'ল ইয়াৰ লগত মই জড়িত হৈ আছোঁ মোৰ তাত মুগা টচ নুনি এইবোৰ মই হাতে কটা কাপোৰ বওঁ লগত মোৰ বহুতখিনি মানে সেই এমপ্লয়ীত আছে এমপ্লয়ীবিলাকো ধৰক মোৰ লগত জড়িত হৈছে বা এইবোৰ কৰিয়ে আমি আমাৰ নিজৰ পৰিয়ালবৰ্গও লগত আমি হেৰি কৰিছোঁ সংসাৰবিলাকো আমি ভালদৰে চলি ৰাখিছোঁ বা আমাৰ ইয়াৰ পৰা যিখিনি আৰ্ণ হয় আমি নিজৰ সংসাৰবিলাকো ভালদৰে মজবুতকৈ আমি চলাত আমাক সহায় কৰিছে লগতে এই আৰ্থেডৰ এই মেলাৰ আমাৰ যিটো প্লেটফৰ্ম দিছে সেই প্লেটফৰ্মৰ কাৰণেও আমি তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ এইবাৰ ধৰক দুবছৰৰ পৰা ক'ভিডৰ কাৰণে আমি বিক্ৰীৰ অলপ মানে হেৰি হৈছে বিজনেছত অলপ প্ৰব্লেম হৈছে যিহেতু মানুহবিলাকৰ আৰ্থিকভাৱে বহুতো দুৰ্বল হৈ পৰিছে সেইটো কাৰণে ধৰক বিজনেছত আমাৰ হাৰ্ম হৈছে অকল মোৰ বুলি নহয় সকলো বিজনেছতে হৈছে কিন্তু আমি দেখিছোঁ যিটো হেৰি দেখিছোঁ যে আগলৈ হয়তো আকৌ আমাৰ মানে ভাল গতিত আহি আছে নমস্কাৰ মোৰ নাম অনিল গোস্বামী ঘৰ বাটৰহাট বিজয়নগৰ কামৰূপ অসম ক'বলৈ হ'লে মই এই কামটো আজি মোটামুটি 8-10 বছৰৰ পৰা কৰি আছোঁ এক্সিবিশ্যনৰ যিটো লাইন আৰম্ভণিটা যেনিবা আছিলে কিন্তু আজি 8-10 বছৰৰ পৰা মই এই কামটো কৰি আছোঁ লগতে অসমৰ বাহিৰত বহু ঠাইত এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক হৈ আছে আমি তাত সহযোগ কৰি আছোঁ আমাৰ সমবায় ভিত্তিত এই কামবিলাক বনোৱা হয় আইটেমবিলাক মেখেলা চাদৰ পূৰা শ্বল ষ্টল ৱাচকোট জেকেট এইবিলাক আমি চিলোৱা হয় আমাৰ নিজৰ কাপোৰেৰে আজি এই অনুষ্ঠানটোত আমাৰ যিটো ইণ্ডাষ্ট্ৰি ইয়াতে 110 কৰ্মচাৰীয়ে কাম কৰি আছে আজি 8-10 বছৰ ধৰি আৰু আমি তাত যথেষ্টখিনি উপকৃত হৈছোঁ নমস্কার আমি কলকাতা থেকে এসেছি আমার নাম হচ্ছে অমৃতা ভট্টাচার্যি আর আমার ব্র্যান্ডের নাম হচ্ছে রয়্যাল বেঙ্গল ক্রাফটস সো আমরা মেইনলি হ্যান্ডলুম কাপড়ের উপরে হ্যান্ড ব্লক প্রিন্ট নিয়ে আমরা কুর্তি স্কার্টস টপস প্যালাজো এগুলো আমরা তৈরি করি তো এই গভর্নমেন্ট থেকে এই মেলাগুলো দেওয়াতে আমাদের খুব উপকার হয়েছে উই আর ভেরি মাচ গ্রেটফুল টু দেম যে ওরা এরকমভাবে আমাদের অপরচুনিটি দিচ্ছে উই আর এক্সপেক্টিং মোর ফ্রম দেম আরও অপরচুনিটি যেন এইভাবে দেয় তাহলে আমরা আরও আমাদের প্রোডাক্ট নিয়ে আমরা বিক্রি করতে পারি তো আমি তো এই ইন্ডাস্ট্রিতে প্রায় 10 ইয়ার্স ধরে আছি তো এটাতে প্রচুর আপনার অপরচুনিটি থাকবে আপনারা যদি এটা নিয়ে যদি কাজ করেন অবশ্যই আপনারা বেরি উইল বি ভেরি মাচ বেনিফিটেড তো আমি চাই আপনারা আসুন মোর এন্টারপ্রেনার্স আর নিডেড অ্যান্ড উইমেন এন্টারপ্রেনার্স উই আর দি উইমেন এন্টারপ্রেনার্স সো উইমেন এন্টারপ্রেনার্স নিশ্চয়ই এসে
এইভাবে আপনারা পার্টিসিপেট করুন, খুব ভালো হবে। আর যারা লো লে থেকে এসছেন তাদের জন্য এই অপরচুনিটিটা খুবই বেনিফিশিয়াল হবে। অসম চৰকাৰৰ এজেন্সি আৰু নৰ্থ ইষ্ট পিপলছ ডেভেলপমেণ্ট ফেডাৰেশ্যন কোকৰাঝাৰৰ তৰফৰ পৰা আমি এটা ৰাইজক অনুৰোধ জনাব বিচাৰিছোঁ। ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰালয়ৰ সহযোগত বিভিন্ন ধৰণৰ আপোনাৰ ষ্টেট হেণ্ডলুম এক্সপ' নেশ্যনেল হেণ্ডলুম এক্সপ' ক্ৰাফ্ট মেলা এইবোৰ আয়োজন হৈ থাকে আৰু তাত বিভিন্ন ধৰণৰ কলা কুশলীৰ লগতে ক্ৰাফ্টবোৰ ইয়াত ডেমনষ্ট্ৰেশ্যন প্লাছ লগতে বিক্ৰীৰ কাৰণে সুবিধা কৰি দিছে। এনেকুৱা ধৰণৰ অনুষ্ঠানবোৰত আমাৰ শিক্ষা বিদ্যালয়ৰ পৰা বিভিন্ন ধৰণৰ ষ্টুডেণ্ট আহে, তেখেতসকলে এই বস্তুবোৰ অধ্যয়ন কৰাটো বহুত জৰুৰী হৈ পৰিছে। আৰু লগতে স্কুলৰ মানে কাৰিকুলাম এক্টিভিটিছত আপোনাৰ হেণ্ডিক্ৰাফ্ট হেণ্ডলুম এই বস্তুটো মানে স্পেচিকেলি ক্লাছ ফাইভ লেভেলৰ পৰা বস্তুটো জানিবলৈ আৰু তাৰ পৰা কেৰিয়াৰ অপশ্যনবোৰ কেনেকুৱা আছে, কেৰিয়াৰ অপৰচুনিটিটো কেনেকুৱা আছে সেইবোৰ মানে আমাৰ অসমৰ যিখিনি ষ্টুডেণ্ট আছে ষ্টুডেণ্টবোৰ মানে জনাজাত হয়, সেইটো কাৰণে এটা ব্যৱস্থা ল'ব লাগে। অসম চৰকাৰৰ বেচা কিনা নিগমৰ আণ্ডাৰত যিখিনি আপোনাৰ শিপিনী আছে আমাৰ আণ্ডাৰত যিখিনি প্ৰায় আপোনাৰ পাঁচ ছয় বছৰ ধৰি কাম কৰি আছে তেখেতসকলক আমি কি কৰোঁ, ৰেজিষ্ট্ৰেশ্যন কৰি লওঁ। আৰু বহুতখিনি ডিষ্ট্ৰিক্টৰ আছে, যিখিনি অসমৰ ডিষ্ট্ৰিক্ট আছে চব ফালৰ পৰা আমাৰ আহে শিপিনীসকল আহে, তেখেতসকলক আমি কি কৰোঁ, ৰেজিষ্ট্ৰেশ্যন কৰোঁ, আমাৰ আণ্ডত কৰোঁ আৰু ডাইৰেক্টৰ হেণ্ডলুম আণ্ডত তেখেতসকলে ৰেজিষ্টাৰ্ড হয়। আমি ডাইৰেক্টৰ হেণ্ডলুমক চিঠি দিওঁ, ডাইৰেক্টৰ হেণ্ডলুমৰ যিখিনি ব্ৰাঞ্চেছ আছে গোটেই ডিষ্ট্ৰিক্টত তেখেতসকলে কি কৰে, তেখেতসকলৰ নামটো আমাক মানে পঠিয়াই দিয়ে। পঠিয়াই দিয়াৰ পিছত কি হয়, আমি তেখেতসকলক আমাৰ আণ্ডত ৰেজিষ্টাৰ কৰিলোঁ। ৰেজিষ্টাৰ কৰাৰ পিছত তেখেতসকলক আমি সেই সা সুবিধাখিনি দিওঁ, তেখেতসকলে ষ্টলটো কৰে, ষ্টলটো কৰিলে তেখেতৰ যিখিনি তেখেতৰ কাপোৰ আছে হাতে বোৱা কাপোৰ তেখেতে কাপোৰটো বিকিলে তেখেতক আমি টি এ ডিও দিওঁ আৰু কাপোৰ অনা নিয়া পইচাও দিওঁ। এটা ভালেখিনি তেখেতে পইচা মানে অসম চৰকাৰৰ পৰা পায় বা ভাৰত চৰকাৰৰ পৰা তেখেতসকলে পায়। আৰু অসম চৰকাৰৰ কামত যদি এ জি এম চি আণ্ডাৰত যদি কোনোবা যোগাযোগ কৰিম বুলি ভাবিছে, আমাৰ প্ৰাক জ্যোতিকা আছাম ইম্পৰিয়াম আছে আপোনাৰ আমবাৰী, তাতে আহি পেলাই যোগাযোগটো কৰিলে হ'ল, তাতে আমি তেখেতসকলক সহায় কৰিম যিখিনি পাৰোঁ।